হাই অসম সরকার মুর্দাবাদ মুর্দাবাদ অসম সরকার হুশিয়ার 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 জলামবদ বিবেক হাই হাই জলামবদ বিবেক হাই হাই অসম সরকার হাই হাই অসম সরকার হাই হাই সমস্যা প্রতিরোধ করো বৃহত্তর সরকার হাই ওচৰত আমি দেখিবলৈ পাইছোঁ যোৱা প্ৰায় 10-12 দিন ধৰি মানে ব্ৰহ্মপুত্ৰৰ বাৰণি পানীয়ে বিধ্বস্ত কৰিছে এই অঞ্চলটো, মানে গড়াখনিৰ কাবলত পৰিছে। আপোনালোকে দেখাই পাইছে যে মানে এই বৃহত্তৰ গড়েবীৰ অঞ্চলখন মানে বৰ্তমান মানে ব্ৰহ্মপুত্ৰৰ মানে এটা মানে ভাবুকিস্বৰূপ হৈ আছে। তো আমি মানে পৰিলক্ষিত মানে কৰিব পাৰিছোঁ যে আমাৰ ইয়াতে ছয়গাঁও সমষ্টিৰ এজন স্থানীয় বিধায়ক আছে, তেওঁৰ মানে নিৰ্লজ্জ ভূমিকা আৰু মানে আমাৰ বিভাগীয় কৃতপক্ষৰ নিৰ্লজ্জ ভূমিকা অতিকৈ আমি মানে নিন্দা প্ৰকাশ কৰিছোঁ। আমি দেখিবলৈ পাইছোঁ যোৱা বিধানসভাত মানে বিধানসভা অধিৱেশনত আমাৰ ছয়গাঁও সমষ্টিৰ মাননীয় বিধায়কগৰাকীয়ে মানে ছয়গাঁও সমষ্টিৰ ক্ষেত্ৰত বা আমাৰ গড়েবীৰ অঞ্চলৰ ক্ষেত্ৰত কোনো এটা সমস্যা উত্থাপন নকৰিলে, তেওঁ মানে আমি মানে তেওঁক মানে বেঙা বিধায়ক হিচাপে আখ্যা দিবলৈ বিচাৰিছোঁ। আৰু আপোনালোকে নিজে দেখা পাইছে আজি মানে ব্ৰহ্মপুত্ৰ কাবলত কিমান বিঘা শ বিঘা মাটি যা গৈছে, তেওঁৰ কোনো মানে খবৰ নাই। এই অঞ্চলৰ ৰাইজৰ মানে কাৰণে তেওঁৰ কোনো খবৰ ল'বলৈ সময় নাই। তেওঁৰ কেৱল লাগে অঞ্চলৰ মানে সাধাৰণ জনতাৰ ভোট লাগে, তেওঁ ভোট লৈ যাই কিনে দিছপুৰত মানে শুই থাকে। তো আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে। তো আমি মানে ধিক্ষাৰ জনাইছোঁ সদ্যসম ছাত্ৰ সন্থাৰ অন্তৰ্গত গড়েমাৰী উপচনীয় শাখা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি তেওঁলৈ ধিক্ষাৰ জনাইছোঁ যে আপুনি এবাৰ আহি কিনে এই অঞ্চলত এই মানে মানুহবোৰৰ মানে দুখ দুৰ্দশা প্ৰত্যক্ষ কৰক। তো এইখিনি আমি তেওঁলৈ মানে অনুৰোধ জনাইছোঁ আৰু তেওঁক মই ধিক্ষাৰো জনাইছোঁ আমাৰ সদ্যখন ছাত্ৰ সন্থাৰ গড়েমাৰী শাখাৰ তৰফৰ পৰা। ছয়গাঁও সমষ্টিৰ গড়েমাৰী বৃহত্তৰ এলেকাৰ ভিতৰত এখনি গাঁও আছিলে আচলপাৰা গাঁও, আৰু এই আচলপাৰা গাঁৱত আজি যি এসপ্তাহ ধৰি যি ব্ৰহ্মপুত্ৰৰ বাৰণি পানীৰ ফলত আজি গড়াখহনীয়াৰ সৃষ্টি হৈছিলে, আৰু এই গড়াখহনীয়াই প্ৰায় 5 কপিমান মাটি আজি ব্ৰহ্মপুত্ৰৰ বুকুত যা গৈছে। ইয়াতে থকা মানুহৰ ঘৰ বাৰী আজি বিভিন্ন জেগাত স্থানান্তৰ কৰিবলৈ বাধ্য হৈছে। আমি অতিকৈ লজ্জা হৈছোঁ, আমি দুখ প্ৰকাশ কৰিছোঁ যে ইমানখিনি ইয়াতে এনেকুৱা চিটুৱেশ্যন হৈছে আৰু গড়াখহনীয়া সমস্যা। গতিকে এতিয়ালৈ বিভাগীয় কৰ্তৃপক্ষ, কোনোবা ৰাজনৈতিক নেতা, কোনোবা বিধায়ক, অসম চৰকাৰৰ বিজেপি চৰকাৰৰ ডাঙৰ ডাঙৰ নেতাসকলে আজি ইয়ালৈ পৰিদৰ্শন কৰা নহ'ল। আমি গড়েবীৰ ছাত্ৰসন্থাই দাবী জনাইছোঁ, আমি অনুৰোধ জনাইছোঁ আজি আচলপাৰা গাঁওখন আপোনালোকে আহক আৰু এই গাঁওখন ৰক্ষা কৰক। যিকোনো প্ৰকাৰে অকল আমি দেখিবলৈ পাইছোঁ যে বাঁহৰ পাৰ্কমানেৰে নিজৰ দায়িত্ব সামৰা দেখা গৈছে, অকল বাঁহৰ পাৰ্কমানেৰে যে আমি স্থানীয় গড়াখহনীয়া সমস্যা প্ৰতিৰোধ কৰিব পাৰি এই আচলতে নহ'ব। ইয়াতকৈ উন্নত ধৰণৰ যিকোনো কাম আছে সেয়া কৰক। তেনেকুৱা কৰিলেহে আমি আমাৰ ইয়াতে 50 মিটাৰ ওচৰতে আছে ENT বিভাগৰ মথাউৰি, আজি এই বিভাগৰ মথাউৰিখন যদি ৰক্ষা কৰিব বিচাৰে তেন্তে উন্নত ধৰণৰ কাম ইয়াতে কৰিব লাগিব। আৰু যদি তেন্তে উন্নত ধৰণৰ কাম কৰিব নোৱাৰে তেন্তে মথাউৰি যদি ইয়াতে ভাঙি যায় তেন্তে ইয়াৰ পৰা একবাৰ মথাউৰি ভঙাৰ পিছত ইয়াৰলৈ ইয়াতে দক্ষিণ গাঁৱৰ ভিতৰত যিমানখিনি গাঁও আছে প্ৰত্যেকখন গাঁৱতে কিন্তু প্ৰভাৱ পৰিব, এই কথা নিশ্চিত।